দিশপুৰত বাহিছে উৎকণ্ঠা। আগষ্টৰ ভিতৰত হ'বনে মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ? তালিকা প্ৰস্তুত কৰিও সময় লৈ অপেক্ষা মুখ্যমন্ত্ৰীৰ। মন্ত্ৰীসভাৰ সম্প্ৰসাৰণক লৈ ইতিমধ্যে দিশপুৰৰ বাহিৰে ভিতৰে বিভিন্ন গুণাগথা অব্যাহত আছে। 15 আগষ্টৰ পূৰ্বে মুখ্যমন্ত্ৰীয়ে মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ ঘটাব বুলি চৰ্চিত হৈছিল। এই পৰ্যন্ত তেনে কোনো উমঘাম পৰিলক্ষিত হোৱা নাই। সম্ভাব্য মন্ত্ৰীৰ তালিকা প্ৰস্তুত কৰিও থমকি ৰৈছে মুখ্যমন্ত্ৰী। হয়তো সময়ৰ অপেক্ষাত থকা মুখ্যমন্ত্ৰীয়ে এখোজ আগুৱাই দুখোজ পিছুৱাইছে। দিশপুৰ সূত্ৰৰ পৰা জানিব পৰা মতে মুখ্যমন্ত্ৰীয়ে কাক কাক মন্ত্ৰীসভাত অন্তৰ্ভুক্ত কৰিব সেই সন্দৰ্ভত চূড়ান্ত সিদ্ধান্ত ইতিমধ্যে লৈছে। কেৱল আনুষ্ঠানিকতাহে বাকী। 26ৰ নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি হ'ব সম্প্ৰসাৰণ। জনগোষ্ঠীয় প্ৰতিনিধিক অগ্ৰাধিকাৰ। অঞ্চল ভিত্তিক সন্তুলন ধৰি ৰখাৰ প্ৰয়াস। উল্লেখযোগ্য যে 2026ৰ বিধানসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য কৰি সমগ্ৰ অসমত ৰাজনৈতিক সন্তুলন ধৰি ৰাখিবলৈ মুখ্যমন্ত্ৰীয়ে পুনৰ গঠন কৰিব বিচাৰিছে মন্ত্ৰীসভা। অসমৰ জনবহুল জনগোষ্ঠীয়সমূহৰ প্ৰতিনিধি যাতে মন্ত্ৰীসভাত থাকে তাৰ ওপৰতো মুখ্যমন্ত্ৰীয়ে গুৰুত্ব আৰোপ কৰিছে। মন্ত্ৰী শূন্য বৰাক আৰু নামনি অসমৰ দক্ষিণ প্ৰান্তৰ পৰা নতুন মুখ ৰদবদল হ'ব দপ্তৰ। বৰ্তমান অসম মন্ত্ৰীসভাত উজনি অসমৰ ব্ৰহ্মপুত্ৰৰ দক্ষিণ প্ৰান্তৰ পৰা আছে অধিক মন্ত্ৰী। সেইদৰে উত্তৰ অসম আৰু নামনি অসমৰ ব্ৰহ্মপুত্ৰৰ দক্ষিণ প্ৰান্তৰ পৰাও আছে মন্ত্ৰী। পিছে বৰাক উপত্যকা আৰু নামনি অসমৰ ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰৰ পৰা নাই এজনো মন্ত্ৰী। জানিব পৰা মতে সন্তুলন ৰক্ষা কৰি তথা জনগোষ্ঠীয় প্ৰতিনিধিত্বৰ বিষয়টো অগ্ৰাধিকাৰ দি বৰাক উপত্যকাৰ পৰা এজন আৰু নামনি অসমৰ ব্ৰহ্মপুত্ৰৰ দক্ষিণ প্ৰান্তৰ পৰা এজন মন্ত্ৰীসভাত অন্তৰ্ভুক্ত হোৱাৰ সম্ভাৱনা প্ৰবল। এই ক্ষেত্ৰত উচ্চাৰিত হৈছে কৃষ্ণেন্দু পাল, কৌশিক ৰায় আৰু হেমাংগ ঠাকুৰীয়াৰ নাম। সন্মুখত পঞ্চায়ত আৰু উপ নিৰ্বাচন, সম্প্ৰতি সলনি নহয় সভাপতি। জানিব পৰা মতে আগন্তুক পঞ্চায়ত আৰু উপ নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি দৌৰা দৌৰিকৈ ৰাজ্যিক সভাপতি সলনি কৰিব বিচৰা নাই বিজেপিয়ে, যাৰ বাবে সম্প্ৰতি মন্ত্ৰীসভাত ভৱেশ কলিতাৰ প্ৰৱেশ নঘটে। পৰিৱৰ্তে নামনি অসমৰ পৰা অন্য এজন বিজেপি বিধায়কৰ কপাল ফুলিব। আনহাতে মন্ত্ৰীসভাৰ সম্প্ৰসাৰণৰ লগতে মুখ্যমন্ত্ৰীয়ে দপ্তৰসমূহৰ সাল সলনি ঘটাব। প্ৰশ্ন হ'ল আগষ্টৰ ভিতৰত সম্প্ৰসাৰণ ঘটাব নে সময় ল'ব মুখ্যমন্ত্ৰীয়ে? ব্যুৰো ৰিপৰ্ট, দা নিউজ ক্লাছ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত।